So next এতিয়া মই কেটামান অংক কৰো আহা so first to চোৱা a 1000 kg vehicle is moving with a velocity of 10 meter per second অৰ্থাৎ 1000 kgৰ ভৰৰ বাহন এখন 10 মিটাৰ per second বেগেৰে তোমাৰ গতি কৰি আছে ঠিক আছে means it is initial velocity of this vehicle means প্ৰাৰম্ভিক বেগ now we have to calculate the magnitude of the force which can increase its velocity to 25 meter per second in 5 seconds অৰ্থাৎ সেই যে initial velocity 10 means 10 meter per second to 25 meter per second হলে চেঞ্জ কৰিবৰ কাৰণে 5 সেকেন্ড সময়ত কিমান পৰিমাণৰ বল আমি সেই বাহনখনৰ ওপৰত প্ৰয়োগ কৰিব লাগিব হেতু আমি উলিয়াব লাগে ঠিক আছে সো সদায় নিউমেৰিকেলছ কৰাৰ আগত এই কোৱেশ্যনটোত কি দিয়া আছে হেখিনি লিখি লবা সো লিখিবা given অৰ্থাৎ দিয়া আছে কি দিয়া আছে সো প্ৰথমতে দেখিছো বাহনখনৰ আমাৰ ভৰটো দিয়া আছে means mass of the vehicle ঠিক আছে mass of the vehicle অৰ্থাৎ m এটো দিয়া আছে 1000 কেজি হ'ব তাৰছত নেক্সট দিয়া আছে it's moving with a velocity 10 অৰ্থাৎ it is an initial velocity অৰ্থাৎ প্ৰাৰম্ভিক বেগ আসামিজ কিনে আসামিজ তো লিখি লবা প্ৰাৰম্ভিক বেগ u এটো দিয়া আছে 10 মিটাৰ পাৰ সেকেন্ড u মই প্ৰাৰম্ভিক বেগৰ কাৰণে লিখিম আৰু যেটো অন্তিম বেগৰ কাৰণে মই 25 বুলি লিখিম সো আমাৰ কি উলিয়াব লাগে ফোৰ্সৰ ভ্যালু উলিয়াব লাগে ঠিক আছে আৰু এটা ভ্যালু দিয়া আছে ফোৰ্সৰ ভ্যালু উলিয়াব লাগে ঠিক আছে আমি ধৰি ললো যে f ফোৰ্স এপ্লাই কৰাৰ পিছত হে বাহনখনৰ ভেলোচিটিটো কিমানলৈ ইনক্ৰিজ হল 25 হলে it means it is the final velocity of this vehicle ঠিক আছে final velocity of this vehicle is also given v which is 25 meter per second and in 5 second অৰ্থাৎ টাইম কিমান দিয়া আছে কিমান টাইমত চেঞ্জ হল 5 সেকেন্ড টাইমত হল এতিয়া কথাটো হল যে f ৰ ভ্যালু উলিয়াবলে হলে আমি এটাই ৰিলেশন জানো হয়নে এই যেটো আমি ফাৰ্স্ট লেসনটো পঢ়ি আছো তাত আমি নিউটনৰ ফাৰ্স্ট ল সেকেন্ড ল থাৰ্ড ল ইউজ কৰি আমি এই যেটো তোমাৰ সম্বন্ধটো আমি জানো f = ma mass into acceleration ইয়াতে acceleration কি আমি জানিব লাগিব কাৰণ আমাৰ ওচৰত m আছে কিন্তু আমি acceleration জানিব লাগিব f2 উলিয়াবৰ কাৰণে এতিয়া আমি acceleration কেনেকৈ উলিয়াম সো ক্লাস 9 লে মনত পেলোৱা তোমালোকে কেটামান ৰিলেশন পাইছিলা তিনটা v = u + at s = ut + half of at square v square minus e square = twice as so s আসলে তোমাৰ কিমান আসলে দূৰত্ব ডিসটেন্স আসলে u আসলে তোমাৰ ইনিশিয়াল ভেলোচিটি v আছিল ফাইনাল ভেলোচিটি t আসলে টাইম a হৈছে এক্সেলাৰেশন সো আমি কোনটো লেসন ইউজ কৰিলে সবতকে সুইটেবল হ'ব সো লাস্ট ফালৰ পৰা চাই হসুন ইয়াত আমি v আছে আমাৰ ওচৰত v আছে u আছে কিন্তু s নাই আছেনে কাৰণ আমাকটো কোৱা নাই যে তোমাৰ ভেহিকলতে কিমান ডিসটেন্স তোমাৰ হেই কৰিছে আমাৰ s ৰ ভ্যালু নাই তো নেক্সট যেটো আমাৰ s ৰ ভ্যালু নাই গতিকে এটো আমি ইউজ কৰিব নোৱাৰো আমি a2 পাৰিম চোৱা আমাৰ ওচৰত v আছে u আছে t আছে আমাৰ উলিয়াব লাগে a অৰ্থাৎ এই গুটে চাৰিটা টাৰ্মৰ ভিতৰত যিকোনো তিনটা টাৰ্ম আমি যদি জানো তেতিয়া হলে আমি 4 নম্বৰ টাৰ্মটো ইজিলি উলিয়াব পাৰো ঠিক আছে সো লিখিব পাৰা যে using the relation v = u + at এই ৰিলেশনটো ইউজ কৰি আমি পাও v কিমান দিয়া আছে 25 ফাইনাল ভেলোচিটি u দিয়া আছে 10 a2 উলিয়াম আমি আৰু t2 দিয়া আছে 5 সেকেন্ড সো ইয়াৰ পৰা ইফাল কৰা ইয়াত প্লাস হৈ আছে +10 সো 10 টো এফালে লৈ নিব পাৰো ইকুৱেলছন ইফালে লৈ আহিলে +10 টো -10 হৈ যাব সো 25 - 10 = কিমান হ'ব 15 আৰু এফালে থাকি যাব 5 * a হল এটা a ৰ ভ্যালু আমাৰ উলিয়াব লাগে সো এতিয়া চোৱা a = b বা b = a এটাইটো বস্তু গতিকে আমি সুবিধা হ'ব কাৰণে 5a টো মই ইফালে লৈ আনিছো 15 টো মই ইফালে লৈ গৈছো কিছুমানে এটা খুব ভুল কৰে যে ইকুৱেশ্যনৰ ইফালে গলে তোমাৰ মাইনাসে হৈ যায় মিস যে 5a টো -5 হৈ যাব লাগিছিল 15 টো -15 হ'ব লাগিছিল
হ'ব পাৰে একো নাই 15 টো হেফালে লৈ গ'লে -15 হৈ গ'ল 5a টো লৈ আহিলে -15 হৈ গ'ল সো তোমাৰ -5a হৈ গ'ল সো মাইনাছ মাইনাছ যদি তোমাৰ কেনসেল যোৱা এতিয়া কি থাকি যাব 5a = 15 একেটাই কথা সো ইয়াৰ পৰা আমি a কেনেকৈ উলিয়াম 5 এৰে এই 15 ক ডিভাইড কৰি দিয়া যেহেতু ইয়াৰ লগত তোমাৰ ই পূৰণ হৈ আছে মাল্টিপ্লাই হৈ আছে 15 / 5 is 3 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এইটো কথা মনত ৰাখিবা এক্সেলাৰেশনৰ ইউনিট আৰু প্ৰত্যেকটো বস্তুৰে নিউমেৰিকেলছটা কৰোতে প্ৰত্যেকটো বস্তুৰে ইউনিট লিখিবলৈ কেতিয়াও নাপাহৰিবা ইয়াৰ কাৰণে তোমালোকৰ হাফ মাৰ্ক এটা কিন্তু হেৰি যাব ঠিক আছে হাফ মাৰ্ক তোমালোকৰ কটা যাব ইউনিট লিখাটো অতি প্ৰয়োজন একক সো আমাৰ এটা এ উলাই গ'ল ঠিক আছে মিন্স এ কি উলালে আমাৰ এক্সেলাৰেশন অসমীয়াত যাক কয় ত্বৰণ বা হৰণ বুলি কোৱা হয় এক্সেলাৰেশন উলালে আমাৰ 3 মিটাৰ পাৰ so therefore the magnitude of the force will be equal to F equal to ma বা লিখিব পৰা according to the Newton's second law so second law use কৰিম আমি পাম F equal to m কিমান আছিলে 1000 kg into a আছিলে 3 so এটো হৈ গ'ল 3000 ইউনিট কিমান ফোৰ্সৰ ইউনিট নিউটন এটো so 3000 নিউটনৰ ফোৰ্স এটা যদি আমি সেই ভেহিকলৰ ওপৰত যদি এপ্লাই কৰো 5 সেকেন্ডৰ কাৰণে তেতিয়া সেই ভেহিকলখনৰ ইনিশিয়াল ভেলোচিটি 10 মিটাৰ পাৰ সেকেন্ড টু 25 মিটাৰ পাৰ সেকেন্ডলে তোমাৰ হলনি হৈ যায় এবাৰ নেক্সট কোৱেশ্চন চোৱা a cricket ball of mass 0.2 kg is moving with a velocity 20 meter per second is brought to rest by a player in 0.1 second কি কলে যে এটা ক্ৰিকেট বল যাৰ ভৰ কিমান 0.2 কেজি 0.2 কেজি ভৰৰ ক্ৰিকেটৰ বল এটা 20 মিটাৰ পাৰ সেকেন্ড বেগেৰে তোমাৰ আহি আছে ইটস মুভিং উইথ ভেলোচিটি 20 means it is the initial velocity u of this ball so বলটো কি কৰিলে কোনোবা এজনে মানে ধৰা এজনে ভাই প্লেয়াৰ জনে তোমাৰ পটকে ষ্টপ কৰি দিলে 0.1 সেকেন্ডত so 0.1 সেকেন্ডত ষ্টপ কৰি দিলে অৰ্থাৎ সেই ক্ৰিকেট বলটোৰ ফাইনাল ভেলোচিটি কি হৈ গ'ল 0 হৈ গ'ল যদি হঠাতে ষ্টপ কৰি দিয়ে যিকোনো বস্তুৰ ফাইনাল ভেলোচিটি সদায় 0 বুলি ৰখা হয় আৰু যেটো যদি স্থিৰ অৱস্থাৰ পৰা কোনোবা এটা বস্তু যদি যাবলৈ ষ্টাৰ্ট কৰে সেই বস্তুটোৰ ইনিশিয়াল ভেলোচিটি সদায় 0 বুলি ধৰা হয় হৈ গ'ল এই কথাটো লক্ষ্য কৰিবা so now we have to find the impulse to the ball গতিকে এই যে তোমাৰ প্লেয়াৰ জনে যে বলটো ৰখাই দিলে আহি থকা অৱস্থাত হে প্লেয়াৰ জনে হে বলটোৰ ওপৰত কিমান ফোৰ্স এপ্লাই কৰিলে মিন্স ইম্পালস ঠিক আছে ইনিশিয়াল তোমাৰ ফোৰ্সটো কথা নাই কোৱা ইম্পালস মানে কি মই তো ইয়াৰ আগৰ ক্লাছত তোমালোকক তোমাৰ এক্সপ্লেইন কৰিছিলো ইম্পালস and the average force applied by the player means সব মিলা average force কিমান এপ্লাই কৰিলে সো আগতে কৈছো যে ইয়াত কি দিয়া আছে হেতু লিখি লবা given ইয়াত দিয়া আছে ইনিশিয়াল ভেলোচিটি এবিলাক নিজে লিখি লবা ইনিশিয়াল ভেলোচিটি প্ৰাৰম্ভিক বেগ u = ইমান এবো লিখাটো খুব প্ৰয়োজন মই শৰ্টকে লিখিছো 20 মিটাৰ পাৰ সেকেন্ড আৰু দিয়া আছে ফাইনাল ভেলোচিটি 0 অৰ্থাৎ যেহেতু ষ্টপ কৰি দিয়া হল আধাতে আৰু টাইম লাগিলে ষ্টপ কৰিবলে 0.1 সেকেন্ড হল গতিকে আমি উলিয়াব লাগে কি ইম্পালসৰ ফৰ্মুলা কি আছিল ফোৰ্স ইনটু টাইম হল ফোৰ্স ইনটু টাইম কিন্তু ফোৰ্স আছে নে ইয়াত ইম্পালস উলিয়াবলে নাই সো তাৰ আগতে আমি কোনটো উলিয়া লব লাগিব এভাৰেজ ফোৰ্সটো উলিয়া লব লাগিব তাৰ পিছতহে আমি ইম্পালস উলিয়াব পাৰিম গতিকে ফোৰ্সৰ ফৰ্মুলা কি আছিল according to the Newton's second law force equal to force F equal to ma মানে mass into acceleration এতিয়া এইখিনিত কি আহি গল m আছে না আমাৰ ওচৰত আছে এটো লিখিব থাকি গৈছিলে মাস দিয়া আছিল 0.2 কেজি সো m আছে কিন্তু আমাৰ acceleration নাই কিন্তু acceleration উলিয়াবলে আমাৰ আগটো নিচিনাকে কি আছে আমাৰ ওচৰত u আছে v আছে t আছে so using the relation v equal to u plus at we will get the value of acceleration a v is 0 here u is 20 and t is 0.1 second so from this we get the value of a as minus 200 meter per second square to উলিয়াই চাবা
20 টো এফালে আনিলে -20 হৈ যাব আৰু -20.1 ডিভাইড কৰিলে হৈ যাব তোমাৰ 200 হল এটুক তোমাৰ আন এটা ইউনিট হিচাপে লিখে মিটাৰ পাৰ সেকেন্ড স্কয়াৰ হিচাপে লিখে বা ইনভাৰ্সটো সো এক্সেলাৰেশন ওলাই গল হৰণ so now we can find the value of f which is mass ma m is 0.2 kg and acceleration is -200 now 2 2 is 4 point কিমান টাৰ আগত আছে এটাৰ আগত সো ইয়াত আহি যাব তাৰ মানে ভ্যালুটো কিমান 40 40.0 means 40 and unit of f is newton আৰু মাইনাসটো আছে একফালে -40 নিউটন ঠিক আছে এটো হৈছে 40 নিউটন এবাৰ আমি উলিয়াব পাৰিম ইম্পালসটো impulse is equal to f into t f হৈ গল -40 নিউটন আৰু t হৈ গল তোমালোকৰ 0.1 সেকেন্ড এটো হৈ যাব তোমাৰ -4 নিউটন সেকেন্ড ইম্পালসৰ বেলেগ বুলি নাই জাস্ট ইউনিট গিটা কম্বাইন কৰি দিয়া নিউটন সেকেন্ড ইজ দা ইউনিট অফ ইম্পালস so the next question is কি কৈছে ইয়াত ৰাক এখন তোমাৰ 2500 কেজি ওজনৰ তোমাৰ বাহন এখন কি কৰিছে তোমাৰ আহি আছে মুভ কৰি আছে কোনটো ভেলোসিটি 28 মিটাৰ পাৰ সেকেন্ডত তাৰছত হি কাৰ লগত ঘৰ্ষণ হল তাৰবকৰ কলিজন হল এটা ষ্টেচনাৰী কাৰ অৰ্থাৎ ষ্টেচনাৰী কাৰ মানে হৈছে স্থিৰ অৱস্থাত থকা কাৰ এখনৰ লগত আৰু কাৰখনৰ ওজন হৈছে 300 কেজি এটা কাৰখন আৰু ট্ৰাকখন যদি একেলগতে মুভ কৰে অৰ্থাৎ একেলগতে ইম্প্যাক্ট হোৱা পিছত মানে কলিজন হোৱা পিছত দুইখন ধৰ একেলগতে জয়েন হৈ গল ভাবি লৈছো আমি একেলগতে যাবলৈ ষ্টাৰ্ট কৰিলে গতিকে একেলগতে যাবলৈ ষ্টাৰ্ট কৰাৰ পিছত তাৰ এটা ভেলোসিটি থাকিব সেই ভেলোসিটিটো আমি গম নাপাওঁ ঠিক আছে সেই ভেলোসিটিটো আমাৰ উলিয়াব লাগে কমন ভেলোসিটি means after the collision we have to find the common velocity of this car and this one হল যেহেতু দুইটা একেলগতে জয়েন হৈ যাব মানে আফটাৰ মানে কলিজন হোৱাৰ পিছত সো ইয়াত আমাৰ কোনটো ফৰ্মুলা ইউজ হ'ব জানানে হেতু হৈছে তোমাৰ দা কনজাৰভেশন অফ মোমেন্টাম সো এইটো এটা ফাৰ্স্ট অবজেক্ট এইটো এটা সেকেন্ড অবজেক্ট বি সাপোজ ফাৰ্স্ট অবজেক্টটো তোমাৰ u1 ভেলোসিটি আৰু সেকেন্ড অবজেক্টটো u2 ইনিশিয়াল ভেলোসিটি তোমাৰ আহি আছিল গৈ আছে তাৰছত কোনোবা এটা সময়ত ইয়াক জনিবা খুনা মাৰি দিলে ঠিক আছে ই জনিবা ৰখি আছে ষ্টপ হৈ আছে বুলি কৈছে ইয়াত কি কৈছে দা ষ্টেচনাৰী কাৰ ঠিক আছে এখন সেকেন্ডখন হৈছে কাৰ খন হৈছে কাৰখন ৰখি আছে গতিকে ইয়াৰ ইনিশিয়াল ভেলোসিটি কিমান 0 আৰু ইয়াৰ ইনিশিয়াল ভেলোসিটি কিমান দিয়া আছে 28 মিটাৰ পাৰ সেকেন্ড সো তাৰ পিছত কি হল কলিজন হল অৰ্থাৎ এখনে ইয়াক তোমাৰ খুনা মাৰি দিলে খুনা মাৰি দিয়াৰ পিছত কি হল দুইখন একেলগতে যাবলৈ ষ্টাৰ্ট কৰিলে দুইখনে এনেকা জয়েন হৈ যাবলৈ ষ্টাৰ্ট কৰিলে ইয়াৰ অৰ্থটো কি যে দুইখনৰে যি তোমাৰ উমৈহতীয়া বেগ হেতু একে হ'ব ঠিক আছে মানে দুইটাৰে মানে বেগ তোমাৰ যেটো ভেলোসিটিটো তোমাৰ সেম হ'ব হেতু হ'ল এটাই ধৰিম মই v যদি ভাগ ভাগকে গল হেতেন ইয়াৰ মই v1 ধৰিলো হেতেন সেকেন্ডটো মই v2 বুলি ধৰিলো হেতেন সো আমাৰ এই v ৰ ভ্যালুটোকে আমাৰ উলিয়াব লাগে সো ইয়াত চোৱা ইয়াত মই দুটা ভাগত লিখিম কথাটো ফাৰ্স্ট বিফোৰ কলিজন অৰ্থাৎ খুন্দা খোৱাৰ আগত বিফোৰ কলিজন momentum of the first vehicle will be what প্ৰথমটোৰ মোমেন্টাম কিমান হ'ব ইয়াৰ মাস কিমান আছিল এখনৰ 2500 কেজি সো মোমেন্টামৰ ফৰ্মুলাটো আমি জানো মাস ইনটু ভেলোসিটি সো m আৰু u মাল্টিপ্লাই কৰি দিয়া মোমেন্টাম ওলাই যাব এখনৰ মাস ইনটু ভেলোসিটি 28 সো এটো ওলাই যাব তোমাৰ নিউটন সেকেন্ড
ঠিক আছে বা লিখিব পাৰা যে কেজি মিটাৰ পাৰ সেকেন্ড এটো হৈ গ'ল মোমেন্টাম ফাৰ্স্ট খনৰ সেকেন্ড খনৰ মোমেন্টাম কিমান হ'ব মানে ইনি তোমাৰ হেৰি হোৱাৰ আগতে কলিজন হোৱাৰ আগতে মোমেন্টাম অৰ্থাৎ ভৰবেগ সেকেন্ড খনৰ মোমেন্টাম হ'ব তোমাৰ যেহেতু ষ্টেচনাৰী আছে মাছও ইয়াৰ দিয়া আছে মাছটো ইয়াৰ দিয়া আছে তোমাৰ 300 কেজি ইয়াৰ মাছ দিয়া আছিল 300 কেজি কিন্তু যেহেতু ইয়াৰ ভ্যালু 0 গতিকে গুটি মোমেন্টামটোৱে 0 হৈ যাব নাও আফটাৰ কলিজন খুন্দা খোৱাৰ পিছত কি হৈ গ'ল চোৱা সো নেক্সট তোমাৰ কলিজনৰ পিছত মোমেন্টাম মিন্স ফাৰ্স্ট বাহনখনৰ মোমেন্টাম কিমান হ'ব মাছ ইনটু দা ফাইনাল ভেলোচিটি ঠিক আছে m1v m1 বুলি মই ধৰি লৈছো মাছ কিমান প্ৰথমখনৰ মাছ দিয়া আছিল 2500 কেজি যেহেতু আমি ইয়াৰ ভেলোচিটিটো নাজানো ফাইনাল ভেলোচিটি v বুলিয়ে লিখি থওঁ আৰু সেকেন্ড কাৰখনৰ মাছ আছিল তোমাৰ 300 কেজি ইনটু velocity means it is the final momentum of this car so total momentum কিমান হ'ব প্ৰথমখনৰ total momentum লিখিব থাকি গল ইয়াৰ total হ'ব তোমাৰ এটো momentum প্লাস কৰা এটো 0 70,000 কেজি মিটাৰ পাৰ সেকেন্ড আৰু ইয়াৰ total momentum হ'ব 2500 v plus 300 v so ইয়াৰ পৰা তোমাৰ v কমন আহি যাব আৰু এইকিটা পেকেটত থাকি ইয়াৰ বাহিৰত যাব v এইকিটা প্লাস কৰিলে পাবা 2800 v এটো হৈ গল তোমাৰ ফাইনাল মোমেন্টাম টোটাল মোমেন্টাম আফটাৰ দা collision so আমাৰ according to the conservation momentum বুলি কি কৈছিলে যে before collision আৰু after collision যেটো momentum যেতিয়া কোনো বাহ্যিক যেতিয়া বল যেতিয়া প্ৰয়োগ নহয় external force means isolated system এটা হেতু ইকুৱেল থাকে means according to the conservation of momentum ঠিক আছে ভৰবেগৰ সংৰক্ষণৰ নীতি মতে কি কৈছিলে যে the initial total momentum অৰ্থাৎ প্ৰাৰম্ভিক মুঠ ভৰবেগ is equal to final total momentum অৰ্থাৎ before and after collision momentum change হয় initial momentum ইয়াত মই উলিয়াই থৈছো 70,000 আৰু final momentum মই ইয়াত উলিয়াই থৈছো 2800 v so ইয়াৰ পৰা v টো ইজিলি উলিয়াব পাৰিবা যেহেতু বাকিবোৰ সব সংখ্যাই so 2800 এ ইয়াক ডিভাইড কৰি দিলে তোমালোকে v পাবা মই অলৰেডি উলিয়াই থোৱা আছে 25 meter per second this is the common velocity of this the first vehicle and the second vehicle